হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল, আমাৰো ভাল। এতিয়া বাজিছে ৰাতি 9:30 আৰু আমি খাই আছোঁ ভুজিয়া। ৰাজ এইমাত্ৰ আহি পাইছে অফিচৰ পৰা, তো মানে আইপিনে অকণমান ভুজিয়া খাই ল'লে, ময়ো খাই ল'লোঁ। তাৰপিছতে মই ভাত বনাই থৈ দিছোঁ, আমি নিৰামিষে খাই আছোঁ এইকেইদিন, মাছ মাংস আমি অনা নাই, খোৱা নাই। তো ইয়াত দাল বনাই থৈছোঁ, দাল অমিতা বইল। তাৰপিছতে আপোনাৰ ইয়াত মই তিয়ঁহ ভাজি থৈছোঁ, কুকুম্বাৰ ভাজি থৈছোঁ, তিয়ঁহ বুলিয়ে কয় ন অসমীয়া। এয়া চাওক, নিৰামিষৰ মাংস বইল কৰি আছোঁ, আমাৰ ভাত পানী বনাই অহাৰ পিছত। চিকেনটো মানে লেগ পিচো আছিলে, মই লেগ পিচটো সৰু সৰুকৈ কাটাই দিলোঁ, সেইকেইটা ডাঙৰকৈ খাব নোৱাৰে মানে। ভেঞ্চি আকৌ এইবোৰ ফ্ৰাই ভাজা এইবিলাক খাব নোৱাৰে, এইবোৰ সিহঁতৰ কাৰণে বেয়া মানে, কুকুৰৰ কাৰণে অইলি অইল তেল দিয়া এইবোৰ বেয়া মানে, সেইকাৰণে সিহঁতক বইল খুৱাব লাগে। তো সেয়াই আৰু, বইল কৰি আছোঁ এতিয়া, টাইম লাগিব অকণমান, পূৰা কোমল হৈ যাব লাগিব তেতিয়াহে। আমাৰ নেঞ্চিয়ে নহয় বেছি টানবিলাক চুবাব নোৱাৰে, হজম নহয়। এইজনী নেঞ্চিয়ে পানী খাই আছে, এইজনী নেঞ্চি কি হৈছে দেহা, পানী খাইছে, পানী খাইছে, খোৱা পানী খাদ, খোৱা। মই মামাম বনাই আছোঁ ন দেহা, মামাম হ'ব অকণমান পিছত দিয়ক, মামাম দিম দিয়ক দেহা। হ'ব তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো। তাৰপিছতে এয়া মই বিংগো চিপছ অৰ্ডাৰ কৰিছিলোঁ সেই ভুজিয়াৰ লগত, আৰু আছিলে কালিয়ে অৰ্ডাৰ কৰা, খালোৱেই অলৰেডি দুপেকেট। তাৰপিছত ইয়াত ভাত পাতি থৈছোঁ, ভাতটো হোৱা নাই, হেৰি ভিডিঅ'বিলাক বনোৱা হোৱাই নাই, এতিয়াও এতিয়া ৰাতি 9:30 বজাত আমি ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ। তাৰপিছতে মই আকৌ আজি গোটেই ঘৰৰ কাম কৰিলোঁ, গোটেই ৰুম ঝাৰু মৰা চাফা কৰা চব কৰিলোঁ। তাৰপিছত এয়াও গোটেই ৰুমৰ বেডশ্বীট পিল' কভাৰ এইবিলাক চব মই এইবোৰ চব ধুলোঁ, এইবিলাক পৰাই নাই, পাৰিব লাগিব, এইখন নেঞ্চি বেড। তাৰপিছতে যেনিবা হেৰি এইবিলাক চব লগাব লাগিব, পিল' কভাৰ চিল' কভাৰ। ছেটাৰডে চানডে চাবলৈ পাব, কাৰণ আমি ছেটাৰডে চানডে বাহিৰলৈ যোৱা হয়, বেলেগ দিনা আমি বাহিৰলৈ যোৱা নহয়, আৰু এইকেইদিনটো পূৰা বিজি মান্থ, এণ্ডততো ৰাজৰ সময়েই নাথাকে অকণো, তো তাৰে কাৰণে যেনিবা বেয়া নাপাব আৰু, আৰু চাই থাকিব ভিডিঅ'বিলাক, ছাবস্ক্ৰাইব কৰি ল'ব। চ' ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছে আৰু, বেয়া নাপাব, ভিডিঅ'বিলাক ভালকৈ দিব পৰা নাই কাৰণে। তো আজিলৈ ইমানেই আছিলে, তো আজিৰ কাৰণে বাই বাই, গুড নাইট, আকৌ লগ পাম আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ'ৰ সৈতে, বাই বাই।